Hello everyone, Delta Maths YouTube channel to another video লৈ পুনৰবাৰ স্বাগতম জনাইছো মই দিব্যজ্যোতি হৈকে সো আজি এই ভিডিওটো তোমালোকৰ লগত Bsc 6th semester partial differential equation পেপাৰ খনৰ অন্যটা টপিক ডিসকাস কৰিব গৈ আছো আৰু সেই টপিকটো হৈছে integral surface ঠিক আছে integral surface আমি কেনেকৈ ক্যালকুলেট কৰিব লাগে for a given particular differential equation for a given surface তো আমি সেইখিনি কথা আমি ভালদৰে সিম্পলি আমি আলোচনা কৰিম আৰু লগতে আমি for a particular problem for a particular differential equation with some conditions আমি কেনেকৈ integral surface calculate কৰিব লাগে সেই টেকনিকটো আৰু যেটো অ্যালগৰিথম হয় সেই অ্যালগৰিথমটো আমি দুনিয়াকে লাৰ্ন কৰিম ঠিক আছে সো আজি টপিকটো হৈছে কি integral surface সো তোমালোকে ভালকে মন কৰিবা অ্যালগৰিথমটো ভালকে লাৰ্ন কৰিবলৈ যত্ন কৰিবা কেনেকৈ আমি integral surface ফাইন্ড আউট কৰিব লাগে সো প্ৰিভিয়াস ভিডিওবোৰ চাবা কাৰণ প্ৰিভিয়াস ভিডিওবোৰ লগতো integral surface or যেটো কনসেপ্ট আছে সেই কনসেপ্টটো ৰিলেটেড সো আগৰ ভিডিওবোৰ জনে সোৱা নাই মই তেওঁলোকক সাজেষ্ট কৰিম যে আগৰ ভিডিওবোৰ সোৱা আগৰ ভিডিওবোৰ চালে এই integral surface or যেটো কনসেপ্ট হয় কনসেপ্টটো লাৰ্ন কৰা তোমালোকৰ সুবিধা হ'ব কিয়নো সোৱা মই কৈ ল'ব বিচাৰিছো কিয়নো integral surface ৰ লগত ৰিলেট ডাইৰেক্টলি integral surface directly connected হৈছে Lagrange auxiliary equation ৰ লগত আৰু Lagrange auxiliary equations কেনেকৈ আমি সলভ কৰিব লাগে সেই সম্পৰ্কে আমি শিকিছিলো যে দুটা simultaneous differential equation আমি বনাই লওঁ characteristics that means এটা partial differential equation ৰ পৰা quasi-linear partial differential equation ৰ পৰা আমি auxiliary equation কিটা লিখি লৈ ultimately দুটা ৰেশিও এটা টাইম লৈ পেলাই আমি সলিউশনস আমি ফাইন্ড আউট কৰিছিলো ঠিক আছে আৰু সেই সলিউশন কিটাকে এজ এ হোল আমি এটা জেনাৰেল সলিউশনত কনভাৰ্ট কৰি আমি লিখিছিলো সো সেইখিনি কথা তোমালোকে জানি ল'ব লাগিব তেতিয়া তোমালোকে ইন্টিগ্ৰেল সাৰফেস সৰ প্ৰবলেমবোৰ সলভ কৰোতে তোমালোকৰ সুবিধা হ'ব ঠিক আছে সো ইয়াৰ মই যেটো অ্যালগৰিথম হয় টু ফাইন্ড ইন্টিগ্ৰেল সাৰফেস ফৰ এ গিভেন পাৰ্টিকুলাৰ ডিফাৰেন্সিয়েল ইকুৱেচন পাৰ্শিয়াল ডিফাৰেন্সিয়েল ইকুৱেচন সো ইয়াৰ অ্যালগৰিথমটো মই দিব গৈ আছো তোমালোকে ভালকৈ মন কৰিবা algorithm to find IF that is integral surface ঠিক আছে so let তাৰ কাৰণে এটা আমি partial differential equation consider কৰি লওঁ let p small p plus q small q equal to r be the given equation be the given partial differential equation ঠিক আছে সো এটো যদি given partial differential equation হয় যত p q r are function of x and y and z ঠিক আছে সো তেতিয়া হলে এই particular differential যেটো equation pde that means partial differential equation ৰ কাৰণে integral surface তো আমি কেনেকৈ ক্যালকুলেট কৰিব লাগিব যেটো অ্যালগৰিথম হয় সেইটো আমি ওয়ান বাই ওয়ান আমি স্টেপ বাই স্টেপ আমি লাৰ্ন কৰিবলৈ আমি যত্ন কৰিম ঠিক আছে আৰু এই পাৰ্টিকুলাৰ ডিফাৰেন্সিয়েল ইকুৱেচনটোৰ কাৰণে ঠিক আছে অক্সিলাৰি ইকুৱেচন Lagrange auxiliary equationটো কি আছিল তোমালোকে আগৰ মনত পেলোৱাছন অকমান Lagrange auxiliary equationটো কেনেদৰে আমি লিখিছিলো তোমালোকে যদি মনত পেলোৱা তোমালোকৰ প্ৰিভিয়াস ভিডিওবোৰ চোৱা ডেফিনেটলি আইডিয়া লগাব পাৰিবা যে ইয়াৰ আমি Lagrange auxiliary equationবোৰ কেনেকৈ লিখিছিলো dx divided by capital P এই small p is the coefficient that means small p কি হয় মই কৈ দিছো small p হয় ইয়াতে small p হয় del u by del x ঠিক আছে বাট del z by del x বুলিও লিখিব পাৰি তাৰছত স্মল q কি হয় del u by del y হয় ঠিক আছে তো এই কথা তোমালোকে জানিব লাগিব ঠিক আছে এতিয়া চোৱা dx কি আছিল এই p ৰ কোএফিচিয়েন্ট that means del u by del x ৰ কোএফিচিয়েন্ট that means capital Q p2 আছিল ঠিক আছে আৰু del y কি আছিল del y divided by কি আছিল এই del u by del y that means del u by del partial derivative of the function u with respect to y তো কি আসলে যেটো কোএফিচিয়েন্ট হয় q2 হয় ঠিক আছে again del u যদি লিখা তেতিয়াও লিখিব পাৰা বা del z ও লিখিব পাৰা মই এটা z ইউজ কৰিছো dz তো dz divided by কি আসলে রাইট হ্যান্ড সাইডৰ টার্মটো divided by r আসলে সো এটো আসলে Lagrange auxiliary equation সো algorithm তো এতিয়া আমি ওয়ান বাই ওয়ান লিখি যাম তোমালোকে ধুনিয়াকে বুজিবলৈ যত্ন কৰিবা মই ধুনিয়াকে বুজাই দিম সো algorithm to find the integrating factor তাৰ কাৰণে আমি given partial differential equation to consider কৰি লৈছো capital P small p plus capital Q small q equal to r be the given partial differential equation and let আমি কি consider কৰিছো its auxiliary equation given the following 2
the following two independent solution ঠিক আছে আমি কনসিডার কৰিছো কি এই পার্টিকুলার ডিফারেন্সিয়াল ইকুয়েশনটোৰ পৰা আমি যে দুটা অক্সিলারি ইকুয়েশন পাও যে লাগৰাঞ্জ অক্সিলারি ইকুয়েশন লিখি পেলাই পাও সেই লাগৰাঞ্জ ইকুয়েশন কিটা আমি সলভ কৰি পেলাই আমি কি পাইছিলো দুটা ইন্ডিপেন্ডেন্ট সলিউশনস পাইছিলো সো কেনেকৈ পাইছিলো মনত আছে তো ভালকৰ যে দুটা ৰেশিও এট এ টাইম লৈ পেলাই আমি দুটা ইন্ডিপেন্ডেন্ট সলিউশন আমি কনস্ট্ৰাক্ট কৰিছিলো আৰু সেই যিটো আমি অক্সিলারি ইকুয়েশন কনস্ট্ৰাক্ট কৰিছিলো সেই কনস্ট্ৰাক্ট করা অক্সিলারি ইকুয়েশন কিটা আমি কনসিডার কৰি লৈছো কি বুলি let its auxiliary equation given the following two independent solution আৰু কি independent solution কিটা আমি কি বুলি কনসিডার কৰিছিলো সো এনেকুৱাকে পাইছিলো ux y z c1 বুলি পেলাই পাইছিলো and কি পাইছিলো v x y z c2 that means আমি দুটা independent solution পাইছিলো দুটা ৰেশিও এট এ টাইম লৈ পেলাই এই লাগৰাঞ্জ অক্সিলারি ইকুয়েশনৰ পৰা সো কেনেকৈ পাইছিলো as a function of x y z equal to c1 পাইছিল which where c1 is a arbitrary constant and কি পাইছিল v x y z which is again a function of x y z equal to আমি কি পাইছিল c2 পাইছিল which is another arbitrary constant তো এখিনি কনসিডারেশন লৈ লৈছো দেন আমি প্রসিড কৰিম অ্যালগৰিথমটোৰ অন্য বস্তুবোৰলৈ that means অ্যালগৰিথমটোৰ অন্য স্টেপ কিটালৈ আমি যাম এতিয়া তো ফাৰ্স্টতে আমি কনসিডারেশনটো কি লৈছো এটা partial differential equation consideration লৈ লৈছো এতিয়া of the type p capital P small p plus q into capital small q equal to r আৰু তাৰ কাৰণে এই অক্সিলারি ইকুয়েশন কিটাৰ পৰা আমি যেটো তাৰ ইন্ডিপেন্ডেন্ট সলিউশন পাও সেই ইন্ডিপেন্ডেন্ট সলিউশন কিটা আমি কনসিডার কৰিছো কেনেকে in this way u x y z equal to c1 and v x y z equal to c2 ঠিক আছে সো আই হোপ এখিনলৈকে বুজি পাইছা সিম্পল হয় এখিনি কথা আমি আগতেও আলোচনা কৰিছো আগৰ ভিডিওবোৰত It is what? Suppose we wish. That means, suppose we wish বুলি কিয় লিখিছো suppose আমি এতিয়া যদি আমি এই particular differential equation কেটাৰ বাবে particular partial differential equation ৰ বাবে যদি আমি এতিয়া আমি কি বিচাৰো যে আমি যদি বিচাৰো যে ইন্টিগ্রাল সারফেস ফাইন্ড আউট কৰিবলৈ তেনে হলে আমি এতিয়া কেনেদৰে ফাইন্ড আউট কৰিম এলগৰিথমটো অন্য স্টেপ কিটাৰ পৰা তোমালোকে সেই আইডিয়াটো লগাব পাৰিবা যে কেনেদৰে একচুয়ালি আমি এটা পার্শিয়াল গিভেন পার্শিয়াল ডিফারেন্সিয়াল ইকুয়েশন দিয়া থাকিলে উইথ সাম কন্ডিশনস আমি কেনেকৈ ইন্টিগ্রাল সারফেস ফাইন্ড আউট কৰিব পাৰো ঠিক আছে সাপোজ উই উইশ টু obtain the integral surface ভালকৈ লিখি যাবা which passes through the curve whose parametric equation is of the form is given by x equal to xt, y equal to yt and z equal to zt ঠিক আছে সাপোজ এতিয়া আমি কি উইশ কৰিছো যে আমি ইন্টিগ্রাল সারফেস ফাইন্ড আউট কৰিব বিচাৰিছো ফৰ আ গিভেন পার্টিকুলার পার্শিয়াল ডিফারেন্সিয়াল ইকুয়েশন ঠিক আছে আৰু তাৰ কাৰণে আৰু লগতে কাৰ কাৰণে চোৱাচোন আমি সেই পার্টিকুলার গিভেন ডিফারেন্সিয়াল ইকুয়েশনটোৰ কাৰণে পার্শিয়াল ডিফারেন্সিয়াল ইকুয়েশনটোৰ কাৰণে আমি কি ট্রাই কৰিম এতিয়া ফাইন্ড আউট দ্য ইন্টিগ্রাল সারফেস আৰু সারফেস which passes through আৰু যিটো ইন্টিগ্রাল সারফেসে কোৰ মাজেৰে পাস কৰে দিয়া আছে এটা পার্টিকুলার কার্ভৰ মাজেৰে পাস কৰে যাৰ প্যাৰামেট্ৰিক ইকুয়েশনটো দিয়া আছে কেনেকে x equal to xt y equal to yt and z equal to zt where t is any parameter ঠিক আছে হেতু t ধৰিব পৰা লাইক ডিফারেন্ট তোমালকে প্যাৰামিটাৰ কনসিডারেশন লব পৰা ঠিক আছে where t is any parameter এতিয়া চোৱাচোন এতিয়া ইয়াৰ পিছত লিখিম now the equations কোনকিটা ইকুয়েশন যিকিনা ইন্ডিপেন্ডেন্ট সলিউশন আমি পাইছিলো অলপ আগতে লিখিছিলো
সেই ইন্ডিপেন্ডেন্ট সলিউশন কিটাৰ কথা ক'ব গৈ আছো যিকিটা আমি এই লাগৰেঞ্জ অক্সিলাৰি ইকুৱেশ্যনৰ পৰা দুটা ৰেচিঅ এটা টাইম লৈ পেলাই আমি কনস্ট্ৰাক্ট কৰিছিলো সেই ইকুৱেশ্যন কিটাৰ কথা ক'ব গৈ আছো নাও ইকুৱেশ্যন u x y z c1 and v x y z equal to c2 is transformed to so transform to কি হলে ট্রান্সফর্ম হৈ যাব that means on plugging these values x equal to xt y equal to yt z equal to zt এই কিটা ভ্যালু কিটা যদি আমি ইয়াত পুট কৰি দিও এই ইকুৱেশ্যন কিটা u x y z equal to c1 v x y z equal to c2 পুট কৰি দিও তেনে হলে এই ইকুৱেশ্যন কিটা কেনেকুৱা ফৰ্মুলা ট্ৰান্সফৰ্ম হ'ব হেতু লিখিব গৈ আছো আৰু এটো কিয় কাৰণে কৰিব গৈ আছো যেহেতু আমি ইন্টিগ্ৰেল সারফেস পাসিং থ্ৰু দিস কার্ভস আমি ফাইন্ড আউট কৰিব গৈ আছো বুজি পাইছা মই কি ক'ব বিচাৰিছো যেহেতু যেটো ইন্টিগ্ৰেল সারফেস হয় যেটো ফাইন্ড আউট কৰিব গৈ আছো হেতু কার্ভ কাৰ মাজে পাস কৰা বুলি কৈ আছে এটা কার্ভৰ মাজে পাস কৰে যেটো প্যাৰামেট্ৰিক ইকুৱেশ্যনটো কি হয় x equal to xt y equal to yt z equal to zt হয় ঠিক আছে সো গটিকে যেহেতু the integral surface passes through these curves গটিকে এই যিকিটা প্যাৰামেট্ৰিক ইকুৱেশ্যন হয় যেটো কাৰ্ভৰ মাজে পাস কৰে সেই প্যাৰামেট্ৰিক ইকুৱেশ্যনটোৱে ডেফিনেটলি এই ইকুৱেশ্যন কিটা স্যাটিসফাই কৰিব কাৰণ এই ইকুৱেশ্যন কিটা পৰা আমি কি ফাইন্ড আউট কৰিব গৈছো ইন্টিগ্ৰেল সারফেসটো ফাইন্ড আউট কৰিব গৈছো আই হোপ তোমালোকে বুজি পাইছা সো আমি জাস্ট এই কিটা ভ্যালু প্লাগ কৰি দিম x equal to xt y equal to yt z equal to zt এই ইকুৱেশ্যন কিটা পাস কৰি প্লেস কৰি দিম ঠিক আছে পুট কৰি দিলে আমি কি পাম চোৱাচোন তো কি হল ট্রান্সফর্ম হৈ যাব u x ৰ ঠাইত লিখিম xt y ঠাইত লিখিম yt and z ৰ ঠাইত লিখিম zt equal to c1 and কি লিখিম আমি v in bracket কি লিখিম xt yt and zt equal to c2 ঠিক আছে so this equation আমি ডিনোট কৰিছো ইকুৱেশ্যন নম্বৰ 3 বুলি বলে ঠিক আছে so পুট কৰি দিলো যেহেতু এই যেটো ইন্টিগ্ৰেল সারফেস হয় passes through the parametric form of the curve x equal to xt y equal to yt z equal to zt গটিকে these equations that is u x y z equal to c1 v x y z equal to c2 will satisfied by the parametric equation of the curve x equal to xt z equal to zt and y equal to yt ঠিক আছে সো এখিনি বুজি পাইছা জাস্ট পুট কৰি দিলো এখিনি এতিয়া সোয়া আমি আলটিমেটলি এলগৰিথমটো মই ইন শর্ট লাষ্টত মই বুজাই দি আছো লাহে লাহে তোমালোকে বস্তুখিনি বুজি পাই যাবা সো প্ৰত্যেকটো স্টেপতে কি কৰি গৈ আছো তোমালোকে এখিনি দি ইয়াত মন দিবা বোৰ্ডত কি লিখাই আছো তোমালোকে মন দিবা ধুনিয়াকে মই লাষ্টত ইন শর্ট মই সেই এলগৰিথমটো এই যেটো এলগৰিথম তোমালোকক মই এতিয়া বুজাই আছো সেই এলগৰিথমটো ইন শর্ট ব্রিফলি মই গুটেখিনি কথা আকৌ এবাৰ বুজাই দিবলৈ যত্ন কৰিম ঠিক আছে সো ইয়ালৈ ট্রান্সফর্ম হৈ গ'ল ইকুৱেশ্যনটো ট্রান্সফর্ম হৈ গ'ল বাই পুটিং দিস প্যাৰামেট্ৰিক ফর্ম in the given independent solutions ঠিক আছে এতিয়া সোয়া now এটো হল অ্যালগরিথমটোৰ নেক্সট স্টেপ টু now we eliminate the parameter t now we eliminate the single parameter t from equation 3 and get a relation involving the arbitrary constant c1 and c2 ঠিক আছে সো এতিয়া সোয়া তোমালোকে নেক্সট স্টেপটোৱে কি কৈ আছে যে যেতিয়া আমি এই u যিকিটা ইকুৱেশ্যন এই যিকিটা ইন্ডিপেন্ডেন্ট সলিউশন পাইছিলো dx by p dy by q dz by r এই অক্সিলাৰি ইকুৱেশ্যনটো কিটাৰ পৰা দুটা ৰেচিঅ এটা টাইম লৈ পেলাই যিকিটা ইন্ডিপেন্ডেন্ট সলিউশন পাইছিলো লাইক ux yz equal to c1 vx yz equal to c2 হেকিটাত আমি যেতিয়া কাৰ্ভটো প্যাৰামেট্ৰিক ইকুৱেশ্যনটো পুট কৰি দিম তেতিয়া আমি কি পাইছিলো ট্ৰান্সফর্ম ইকুৱেশ্যনটো পাইছিলো u xt yt zt equal to c1 v xt yt zt equal to c2 সোয়া এতিয়া কি কৰিম নেক্সট স্টেপটোত হে ইয়াৰ পৰা এই ইকুৱেশ্যন গিটাৰ পৰা ইকুৱেশ্যন নম্বৰ 3 পৰা আমি কি কৰিম এই t প্যাৰামিটাৰটো আমি এলিমিনেট কৰিম আৰু t প্যাৰামিটাৰটো এলিমিনেট কৰাৰ লগে লগে আমি এটা ৰিলেশন পাম which involves only the arbitrary constant c1 and c2 ঠিক আছে
আৰু যিটোৱে অনলি আৰ্বিট্ৰেৰী কনষ্টেন্ট c1 and c2 ইনভলভ কৰিব আৰু লাষ্টলি আমি সেই ৰিলেশ্যনটোত সো এখিনি লিখি লবা তোমালোকে স্টেপ বাই স্টেপ লিখি যাবা সো লাষ্টলি finally replacing the value of c1 and c2 we get the desired integral surface. That means last যিটো আমি relation পাম গৈ which relation the relation which involves the arbitrary constant c1 and c2 তাত আমি এই c1 আৰু c2 ৰ ভ্যালু দুটা আলটিমেটলি পুট কৰি পেলাই আমি কি পাম গৈ ৰিকোয়াৰ্ড যেটো ইন্টিগ্ৰেটিং সাৰফেস হয় সেই ইন্টিগ্ৰেটিং সাৰফেসটো আমি ইন্টিগ্ৰেল সাৰফেসটো আমি পাই যাম সো বেসিক্যালি আমি কি কৰি আছো মই আকৌ এবাৰ কথাখিনি আকৌ এবাৰ তোমালোকক ধুনিয়াকৈ বুজাই দিবলৈ যত্ন কৰিম তোমালোকে ভালকৈ লাৰ্ন কৰিবা সো আমি স্টাৰ্টিংত কি এলগৰিথমটো কি কৈছে তোমালোকক মই স্টাৰ্টিংৰ পৰা আকৌ এবাৰ বুজাই দিছো যে এলগৰিথমটোৰ পৰা আমি কি বুজিব পাৰো ইন শৰ্ট যে আমাক যদি এটা পাৰ্শিয়াল ডিফাৰেন্সিয়েল ইকুৱেশ্যন দিয়া থাকে ঠিক আছে which passes to some curves তেতিয়া হলে তাৰ কাৰণে আমি যদি ইন্টিগ্ৰেটিং সাৰফেস দ্যাট মিন্স ইন্টিগ্ৰেল সাৰফেস আমি ফাইন্ড আউট কৰিবলৈ আমি কৰিব লাগিব কি স্টেপ নম্বৰ 1 ত স্টেপ নম্বৰ এলগৰিথমটো আকৌ এবাৰ কৈছো স্টেপ নম্বৰ 1 ত আমি কি কৰিব লাগিব মই ইন শৰ্ট মই বস্তুখিনি বুজাই দিব বিচাৰিছো স্টেপ নম্বৰ 1 ত আমি কি কৰিব লাগিব যেটো গিভেন পাৰ্শিয়াল ডিফাৰেন্সিয়েল ইকুৱেশ্যন থাকে গিভেন PDE থাকে of the from capital P small p capital Q small q equal to r তাৰ কাৰণে আমি কি কৰিব লাগিব Lagrange auxiliary equation কিটা লিখি লব লাগিব ঠিক আছে সো কেনেকে dx divided by capital P dy divided by capital Q and dz divided by r তাৰ পিছত কি কৰিব লাগিব এই স্টেপ 2 ত কি কৰিব লাগিব স্টেপ 2 ত আমি কি কৰিব লাগিব স্টেপ 2 ত কি কৰিব লাগিব এই যি কিটা Lagrange auxiliary equation আছে তাৰ পৰা দুটা ৰেশিও that means ইকিটা so ultimately ইয়াৰ মিনিং টু হল দুটা ৰেশিও মিন্স দুটা নহয় কেতিয়াবা তিনিটাও লৈ পেলাই ডিফাৰেন্ট ওয়াইড মাল্টিপ্লায়াৰ ইউজ কৰি পেলাই তোমালোকে ইকিটা সলভ কৰিব লাগিব these are nothing but the simultaneous differential equation ঠিক আছে so এই কিটাক আমি সলভ কৰিব কাৰণে দুটা ৰেশিও কেতিয়াবা এটা টাইম লৈ পেলাই আমি সলভ কৰিব লাগিব নতুবা তিনটা ৰেশিও উল্টা হেল্প মাল্টিপ্লায়াৰ আমি সলভ কৰি পেলাই আমি ইয়াৰ কাৰণে দুটা পাৰ্টিকুলাৰ ইন্ডিপেন্ডেন্ট সলিউশন আমি ফাইন্ড আউট কৰিব লাগিব ঠিক আছে তো স্টেপ 2 ত সেইখিনি কামে কৰিম যে এই যেটো Lagrange auxiliary equation লিখিলো তাৰ পৰা আমি দুটা ইন্ডিপেন্ডেন্ট সলিউশন আমি ফাইন্ড আউট কৰিম আৰু সেই দুটা ইন্ডিপেন্ডেন্ট সলিউশন কেনেকুৱা টাইপৰ হ'ব uxyz = c1 and vxyz = c2 টাইপৰ ৰাইট তাৰ পাছত কৰিব লগা কি আছে সো নেক্সট স্টেপ 2 ত কি কৰিব লাগিব যে আমাক যেটো গিভেন পাৰ্শিয়াল ডিফাৰেন্সিয়েল ইকুৱেশ্যন দিয়া থাকে আৰু তাৰ লগতে যেটো কাৰ্ভৰ মাজেৰে পাস কৰা বুলি পেলা আমাক দিয়া থাকে ঠিক আছে সেই কাৰ্ভটো আমি কি কৰিব লাগিব প্যাৰামেট্ৰিক ফৰ্মত লিখিব লাগিব তো স্টেপ 3 কি কৰিব লাগিব তোমালোকে মন কৰা স্টেপ 3 we need to write the given surface in parametric form ঠিক আছে সো নেক্সট স্টেপ নম্বৰ 3 কি কৰিব লাগিব আমি যে গিভেন সারফেস দিয়া আছে সেই সারফেসটোৰ বাবে প্যাৰামেট্ৰিক ইকুৱেশ্যনটো আমি লিখি ল'ব লাগিব সো প্যাৰামেট্ৰিক ইকুৱেশ্যনটো কেনেকৈ লিখিম এটা প্যাৰামিটাৰৰ সহায়ত লিখিম ঠিক আছে এটা সিঙ্গল প্যাৰামিটাৰৰ সহায়ত লিখিম কেনেকৈ লাইক x = xt y = yt and z = zt সো এই স্ট্ৰাকচাৰটো লিখি লম ঠিক আছে সো স্টেপ নম্বৰ 3 লৈ বুজি পাইছা নেক্সট স্টেপ নম্বৰ 4 ত আমি কি কৰিব লাগিব তোমালোকে মন কৰিবা স্টেপ নম্বৰ 4 ত আমি কৰিব লাগিব কি এই যিকিটা প্যাৰামেট্ৰিক ফৰ্মত লিখি ললো যি কিটা কাৰ্ভ আমি যেটো কাৰ্ভ আমাক দিয়া থাকিব ঠিক আছে গিভেন কাৰ্ভ দিয়া হ'ব যেটো কাৰ্ভক আমি প্যাৰামেট্ৰিক ফৰ্মত লিখি ললো x = xt y = yt z = zt এই ভ্যালুখিনি আমি কি কৰিব লাগিব এই যে দুটা ইন্ডিপেন্ডেন্ট সলিউশন হয় সেই ইন্ডিপেন্ডেন্ট সলিউশন দুটা আমি পুট কৰি দিব লাগিব আৰু পুট কৰাৰ পাছত আমি কি পাম y xt yt and zt = c1 পাম দেন পাম v xt then yt then zt = c2 পাম ৰাইট
আৰু ইয়াৰ পাছতে কি কৰিব লাগিব স্টেপ নম্বৰ 4 according to the algorithm step number 5 ত আমি কি কৰিব লাগিব step number 5 আমি কি কৰিব লাগিব এই যে দুটা ইকুৱেচন পাইছো ঠিক আছে after putting the parametric form of the curve in the given independent solutions আমি এই যে দুটা সলিউশনত আমি parametric form টো পুট কৰাৰ পাছত আমি যে দুটা ইকুৱেচনলৈ ট্ৰান্সফৰ্ম হৈ গল এই ইকুৱেচন দুটা তোমালোকে দেখা পাই আছে ক্লিয়াৰলি এই ইকুৱেচন দুটা আমি কি কৰিব লাগিব সলভ কৰি পেলাই ইয়াৰ পৰা এলিমিনেট কৰিব লাগিব কি কৰিব লাগিব t টো এলিমিনেট কৰিব লাগিব দ্যাট মিন্স যেটো প্যাৰামিটাৰত আমি যেটো প্যাৰামিটাৰ লৈ আমি প্যাৰামেট্ৰিক ফৰ্মত লিখিছিলো কাৰ্ভটো তাক আমি এলিমিনেট কৰিব লাগিব যেটা t টো এলিমিনেট কৰিম আলটিমেটলি এই ইকুৱেচন দুটাৰ পৰা t টো এলিমিনেট কৰাৰ পিছত আমি এটা ৰিলেচন পাম we get a relation involving the arbitrary constants c1 and c2 আৰু c2 ইনভলভ কৰি পেলাই এটা ৰিলেচন পাম আৰু তাৰ পিছত আলটিমেটলি স্টেপ নম্বৰ 6 that means lastly আমি কি কৰিম সেই ইকুৱেচনটোত যেটো ৰিলেচন that means ৰিলেচন এটা পাম যেটো ৰিলেচনত c1 আৰু c2 আৰবিট্ৰাৰি কনস্ট্যান্ট থাকিব এই c1 আৰু c2 দুটা আমি আলটিমেটলি লাষ্টত এই দুটা ভ্যালু কিটা পাতি দি আলটিমেটলি যেটো সলিউশন পাম সেই সলিউশনটো কি হ'ব the solution will be the desired integral surface ঠিক আছে so in this way you can calculate a integral surface for a given partial differential equation with some curves so etu hoise algorithm এই algorithm to follow কৰি তোমালোকে ধুনিয়াকে এটা integral surface find out কৰিব পাৰিবা যদি এটা partial differential দিয়া থাকে along with a given a particular curve so এটি এই algorithm to follow কৰি পেলাই এটি এটা problem লম সেই problemটো আমি solve কৰিম আৰু ধুনিয়াকে integral surface কি হয় আমি লাৰ্ন কৰিবলৈ আমি যত্ন কৰিম ঠিক আছে তো মই বেসিক ওয়েট সিম্পল ওয়েট বস্তুখিনি বুজাই দিছো তোমালোকে লাৰ্ন কৰিবলৈ যত্ন কৰিবা সো এটা প্ৰবলেম লৈ লও প্ৰবলেমটো জৰিয়তে বেছি ভালকৈ ক্লিয়াৰ হৈ যাব এই এলগৰিথমটো ইন্টিগ্ৰেল সাৰফেস ক্যালকুলেট কৰা যেটো এলগৰিথম হয় সো এটা কোৱেশ্চন লোৱা সো যিকোনো প্ৰবলেম সলভ কৰিব পাৰিবা তাৰ পিছত সো ফাইন্ড ৰিলেটেড টু integral surface so find the integral surface of the linear partial differential equation x into y square plus z small p minus y into x square plus z q equal to x square minus y square into z which contains the straight line x plus y equal to 0 z equal to 1 ঠিক আছে সো এটা আমাৰ পার্শিয়াল ডিফারেন্সিয়াল ইকুয়েশন দিয়া আছে আৰু সেই পার্শিয়াল ডিফারেন্সিয়াল ইকুয়েশনটো স্ট্ৰাকচাৰটো তোমালোকে মন কৰা x into y square plus z into small p minus y into x square plus z into small q equal to x square minus y square equal to z so clearly তোমালোকে ধৰিব পাৰি আছে যদি তোমালোকে capital P into small p capital Q into small q equal to r এই স্ট্ৰাকচাৰটোৰ লগত যদি কম্পেয়াৰ কৰা তোমালোকে দেখিবা যে ইয়াত p কি হয় here to look at the solution here capital P কি হয় x into y square plus z and capital Q কি হয় minus y x square plus z ঠিক আছে and then capital R কি হয় তোমালোকে ক্লিয়ারলি দেখি আছে x square minus y square into z হয় ঠিক আছে এতিয়া আমি কি কৰিম now what we need to do according to the algorithm আমি কি কৰিম first for this partial differential equation we are going to write the auxiliary differential so auxiliary equations Lagrange auxiliary equation ঠিক আছে so এই particular differential equation ৰ কাৰণে আমি Lagrange auxiliary equation টো লিখিম ঠিক আছে so by following the algorithm now we are going to write the Lagrange auxiliary equation
তো the Lagrange so লিখিবা এনেকে তো Lagrange auxiliary equations are কি হবো so dx divided by so p হবো capital P হবো so কি হবো এটো x into y square plus z right so dy divided by কি হবো minus q হবো capital Q হবো তো capital Q হলো কি হয় y into x square plus z right and dz divided by r হবো r এর ভ্যালুটো কিমান হয় x square minus y square into z এতিয়া সোয়া এই Lagrange ইকুয়েশনৰ পৰা এই Lagrange auxiliary equations পৰা আমি কি কৰিম according to the algorithm আমি এটো সলভ কৰিম আৰু দুটা ইন্ডিপেন্ডেন্ট আমি সলিউশনস পাম সেই ইন্ডিপেন্ডেন্ট সলিউশন কিটা কি হয় এটা তোমালোকে মন কৰিবা ঠিক আছে আমি কেনেকৈ সলভ কৰিম সো উইথ দা হেল্প অফ মাল্টিপ্লায়াৰ সলভ কৰিব পাৰা সো টেকনিকটো তোমালোকৰ তো নিজে অলপ ব্ৰেইনটো ইউজ কৰিব লাগিব ইউজ কৰি পেলাই কি মাল্টিপ্লায়াৰ ইউজ কৰিলে এই simultaneous differential equation that means এই Lagrange auxiliary equation কিটা তোমালোকে সলভ কৰি পেলাই দুটা particular independent solution তোমালোকে ফাইন্ড আউট কৰিব পাৰিবা সেই কিটা তোমালোকে নিজে ভাবিব লাগিব সো সেই কিটা ভবাটোতে মেইন কামটো থাকি যায় সো বাকিখিনি উইথ দা হেল্প অফ দা algorithm you can easily follow ঠিক আছে তো ইয়াৰ কাৰণে চোৱা নাও তোমালোকে মন কৰিবা নাও ইউজিং মাল্টিপ্লায়াৰ now using multiplier 1 by x 1 by y 1 by z we get so আমি এই রেশিও কিটাত মাল্টিপ্লাই ইউজ কৰিম so 1 by x 1 by y 1 by z then আমি এড কৰি পেলাই এইকিটা রেশিও আমি কি পাওঁ চোৱা using multiplier 1 by x 1 by y 1 by z we get আমি এই মাল্টিপ্লায়াৰ কিটা ইউজ কৰিম আৰু লগতে এই রেশিও কিটা এড কৰিম তেতিয়া কি পাওঁ আমি চাম so 1 by x dx plus 1 by y dy plus 1 by z dz divided by এই রেশিওটো যদি আমি এই রেশিওটো মন কৰিব এই রেশিওটো 1 by x এ মাল্টিপ্লাই কৰি দিও এই x টো ক্যান্সেল যাব তো ইন দা সিমিলার ওয়ে এই রেশিওটো যদি 1 by y এ মাল্টিপ্লাই কৰি দিও y টো ক্যান্সেল যাব আৰু এই রেশিওটো যদি 1 by z এ মাল্টিপ্লাই কৰি দিও z টো ক্যান্সেল যাব সো আলটিমেটলি ডিনোমিনেটৰত কি থাকিব y square plus z minus x square plus z then plus কি থাকিব x square minus y square right so ইয়াৰ পৰা তোমালোকে চোৱা এই ডিনোমিনেটৰটো চোৱা ইয়াৰ পৰা এই y square টো লগত ক্যান্সেল যাব এই x square টো এই minus x square লগত ক্যান্সেল যাব আৰু এই plus z টো এই minus z ৰ লগত minus plus minus z ৰ লগত ক্যান্সেল হৈ যাব আলটিমেটলি ডিনোমিনেটৰ 0 থাকিব so ইয়াৰ পৰা কি পাম 1 by x dx plus 1 by y dy plus 1 by z into dz divided by আমি কি পাম 0 পাম ঠিক আছে সো ইয়াৰ পৰা আলটিমেটলি তোমালোকে কি পাবা দিস ইমপ্লাই হোৱাট আলটিমেটলি ইয়াৰ পৰা আমি কি পাম 1 by x dx plus 1 by y dy plus 1 by z dz equal to তোমালোকে কি পাই যাবা equal to 0 পাই যাবা ঠিক আছে তো ইয়াৰ পৰা চোৱা এখিনি বেলেগ কাম নাই আৰু জাস্ট আমি ইন্টিগ্ৰেট কৰি দিব লাগে নাও ইন্টিগ্ৰেটিং সো ইন্টিগ্ৰেট কৰিলে কি পাবা মই ইয়াতে লিখি দিছো তোমালোকে লিখিবা আৰু এটা লাইন বাই ইন্টিগ্ৰেটিং সো ইন্টিগ্ৰেট কৰি কি পাবা তোমালোকে মন কৰিবা ইন্টিগ্ৰেশন যদি কৰি দিও কিমান পাবা log x plus log y plus log z equal to কিমান পাবা integration of 0 is a constant আৰু constant আমি কেনেকৈ লিখিম log of c1 বুলি লিখিম so with the help for the calculation purpose log of c1 বুলি লিখি লৈছো so কোনোবা ক্ষেত্ৰত তোমালোকে c1 ও লিখিব পাৰা প্ৰবলেম নাই বাট ইয়াতে ক্যালকুলেশনটো অলপ মই সিম্পলিফাই কৰিবৰ কাৰণে মই এনেকৈ লিখিছো ঠিক আছে so এখিনি লিখা হৈছে আই হোপ মই মছি দিছো স্ক্ৰিনশ্বট লৈ লবা তো এটা মন কৰিবা এটা লগৰ প্ৰপাৰ্টি লগাই দিম লগৰ প্ৰপাৰ্টি লগাই কি পাম log x y z পাম লেফট হ্যান্ড সাইডত আৰু ৰাইট হ্যান্ড সাইডত থাকিব log of c1 so ইয়াৰ পৰা কি পাম আমি x y z equal to c1 so ইয়াক আমি দিও ইকুয়েশন নম্বৰ 1 বুলি বলাই দিম ঠিক আছে তো ফার্স্ট আমি 1 by x 1 by y 1 by z মাল্টিপ্লায়ার কিটা ইউজ কৰি কি পালো ফার্স্ট আমি যেটো ইন্ডিপেন্ডেন্ট সলিউশন হয় এটো কি পালো x y z equal to c1 where c1 is এনেকে লিখিব লাগিব where c1 is an arbitrary constant ঠিক আছে so then এতিয়া চোৱা
নেক্সট আমি আকৌ কেইটামান পাৰ্টিকুলাৰ মাল্টিপ্লায়াৰ ইউজ কৰি নেক্সট আমি যেটো ইণ্ডিপেণ্ডেন্ট সলিউশন ফাইন্ড আউট কৰিম সো সেইকেইটা মাল্টিপ্লায়াৰ কি চুজ কৰিম চোৱাচোন নাও চুজিং the multipliers x y and -1 we get আমি কি পাম চোৱা x dx that means আমি ৰেশিও গিটাত যেগিটা পাৰ্টিকুলাৰ ৰেশিও পাইছিলো Ragan's auxiliary equation সেই গিটাত আমি এই xy -1 এৰে মাল্টিপ্লাই কৰি এড কৰি দিলে ৰেশিও গিটা কি হলে ট্ৰান্সফৰ্ম হৈ যাব তোমালোকে চোৱা x dx তাৰছত y dy minus dz divided by কি হ'ব তোমালোকে চোৱা x square whole bracket y square plus z minus y square in whole into x square plus z then minus z into x square minus y square এটা চোৱা তোমালোকে ডিনোমিনেটৰ এই টাৰ্মখিনি যদি তোমালোকে ক্যালকুলেট কৰা সিম্পলিফাই কৰা আৰু অলপ তোমালোকে গম পাবা যে এই আলটিমেটলি এইখিনি গুটিখিনি সাম কৰি দিয়া লগে 0 আহিব ঠিক আছে 0 হৈ যাব আৰু নিউমাৰেটৰত কি থাকিব x dx plus y dy plus z dz ঠিক আছে সো ইয়াৰ পৰা তোমালোকে কি ইমপ্লাই কৰিব তোমালোকে মন কৰিবা x dx plus y dy minus dz equal to কি পাবা 0 পাবা নাও এতিয়া ইন্টিগ্ৰেট যদি কৰা সো ইন্টিগ্ৰেট কৰা বিফৰ ইন্টিগ্ৰেটিং সো অলপ সিম্পলিফাই কৰিলো ইয়াত 2 যদি মাল্টিপ্লাই কৰি ন 2 টু কিয় মাল্টিপ্লাই কৰি লৈছো মই কৈ দিছো তো 2 টু এটা কাৰণে মাল্টিপ্লাই কৰিছো সো ইন্টিগ্ৰেশন যদি x dx ক কৰা কি হ'ব x square by 2 এই তলৰ যেটো 2 হয় হেতু কাটিবৰ কাৰণে 2 এটা মাল্টিপ্লাই কৰিছো এতিয়াটো 2 যদি মাল্টিপ্লাই কৰিলে একো প্ৰবলেম নাই সো 2 যদি মাল্টিপ্লাই কৰি দিছো তো ৰাইট হ্যান্ড সাইডটো 0 আছে 2 লগত মাল্টিপ্লাই কৰিলে 0 হৈ যাব সো 2 দি মাল্টিপ্লাই কৰিলে একো প্ৰবলেম নাই এতিয়া সো আমি ইন্টিগ্ৰেট কৰিম ইন্টিগ্ৰেট কৰিলে নাও ইন্টিগ্ৰেটিং 2x dx plus 2y dy minus integration 2 dz equal to আমি 0 পাম 0 ইন্টিগ্ৰেশন এটো থাকিব ঠিক আছে সো ইয়াৰ পৰা কি পাবা তোমালোকে মন কৰা ইয়াৰ পৰা কি পাবা ইন্টিগ্ৰেশন 2x dx কৰিলে কি পাবা কিমান পাম x স্কয়াৰ পাম কাৰণ এই 2 2 লগত ডিভাইডেড বাই 2 2 কেনসেল যাব প্লাস y স্কয়াৰ দেন আমি কিমান পাম minus 2z equal to c2 where c2 is another arbitrary constant right so এখিনলৈকে I hope বুজি পাইছা তো এক ইকুয়েশন নম্বৰ 2 দি দিয়া ঠিক আছে সো ইন ধৰিব পাৰিছা ওকে যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি যাবা ঠিক আছে এটা সোয়া আমি সাইমালটেনিয়াস ডিফারেন্সিয়াল ইকুয়েশন কিটা পাই গলো এতিয়া সোয়া অ্যাকর্ডিং টু দা অ্যালগরিথম নেক্সট স্টেপটো কি কৰিব লাগিব যে আমাক যেটো গিভেন সারফেস দিয়া আছে দ্যাট মিন্স যেটো গিভেন কি দিয়া আছিল কোয়েশ্চনটো আমাক গিভেন যেটো সারফেস দিয়া আছিল দ্যাট মিন্স গিভেন আমাক যেটো লাইন কন্টেইন কৰা বুলি বলা দিয়া আছে সেই লাইন কন্টেইন কৰাটো সেই লাইনডাল কি আছিল দ্যাট মিন্স যেটো পার্শিয়াল ডিফারেন্সিয়াল ইকুয়েশন আছিল সেই পার্শিয়াল ডিফারেন্সিয়াল ইকুয়েশনটোৱে কি কন্টেইন কৰে বুলি কৈছে it contains the straight line x plus y equal to 0 and z equal to 1 so এই সারফেস টু কন্টেইন কৰে বুলি কৈছে so তেনে হলে তোমালোকে মন কৰিবা নাও taking t as a parameter now taking t as a parameter the given equation of straight line x plus y equal to 0 and z equal to 1 can be put in the parametric form as কেনেকৈ parametric formত আমি লিখিব পাৰো তোমালোকে মন কৰিবা এটা সোয়া t টুক আমি as a parameter আমি চুজ কৰি পেলা এই ইকুয়েশনটো x plus y equal to 0 z equal to 1 এই স্ট্ৰেইট ইকুয়েশনটো আমি এটা parametric formত আমি সজাই ল'ব লাগিব কেনেকৈ সো তাৰ কাৰণে ধৰি লওঁ কেনেকৈ সোয়া let x equal to আমি এলগৰিথমত কোৱা আছিল x equal to xt y equal to yt z equal to zt আমি এক্সপ্ৰেছ কৰি ল'ব লাগিব parametric formত এনে তেনেকৈ আমি এক্সপ্ৰেছ কৰি তো তাৰ কাৰণে x equal to আমি কনসিডাৰ কৰিছো t হ'ব
এটা x equal to t যদি x plus y equal to 0 লাইন ডালত পুট কৰি দিয়া কি হ'ব y equal to কি হ'ব -t হ'ব ৰাইট আৰু z equal to কনস্ট্যান্ট তো ফিক্স থাকিব ঠিক আছে সো প্যাৰামেট্ৰিক ফৰ্মত আমি খজাই ললো x equal to t y equal to -t z equal to t এতিয়া কি কৰিব লাগিব নেক্সট এলগৰিথমটোৰ মতে কি কৰিব লাগিব x equal to t y equal to -t z equal to 1 ৰ ভ্যালুটো আমি যি দুটা ইন্ডিপেন্ডেন্ট সলিউশন পাইছো এই ইকুৱেচন নম্বৰ 1 আৰু ইকুৱেচন নম্বৰ 2 পুট কৰিব লাগিব ঠিক আছে পুট কৰি পেলাই আলটিমেটলি এই t যিটো প্যাৰামিটাৰ আমি কনসিডাৰেচন লৈছো যাৰ সহায়ত যিটো লাইন গিভেন লাইন দি আছে তাক আমি প্যাৰামেট্ৰিক ফৰ্মত সজাই লৈছো তাক আমি এলিমিনেট কৰিব লাগিব সো কেনেকৈ কৰিম এইখিনি মন কৰিবা ঠিক আছে সো প্যাৰামেট্ৰিক ফৰ্মটো গম পালা x equal to t y equal to -t z equal to 1 now putting the values of x equal to t y equal to -t and z equal to 1 in equation 1 and 2 we get আমি কি পাওঁ সোয়া আমি কি পাওঁ -t square equal to কিমান পাওঁ c1 and ইয়াত যদি পুট কৰা কি পাবা 2t square এই ইকুৱেচনটো যদি x equal to t আৰু y equal to -t z equal to 1 পুট কৰা কি পাবা 2t square minus 2 equal to আমি c2 পাম ঠিক আছে এটা সোয়া ইয়াৰ পৰা আতে এই ইকুৱেচন দুটাৰ পৰা সো ইকুৱেচন দুটা একেলগে আমি নাম দিলো ইকুৱেচন নম্বৰ 3 now we eliminate লিখিবা তাৰপিছত তোমাৰ now we eliminate t from equation 3 equation number 3 পৰা আমি t টো এলিমিনেট কৰিম সো কেনেকৈ কৰিম সোয়া সেখিনি টেকনিক আৰু সিম্পল ক্যালকুলেশনস হয় সো আমি জাস্ট ফলো কৰি আছো এলগৰিথমটো আৰু ক্যালকুলেশনস কৰি গৈ আছো ঠিক আছে তো কি হয় সোয়াচোন -t square equal to c1 that means t square equal to আমি -c1 পুট কৰিব পাৰো ওকে সো since t square equal to c1 সো ইয়াৰ পৰা কি পাবা ইয়াৰ পৰা সোয়াচোন t square equal to কি হ'ব -c1 হ'ব এই t square equal to -c1 যদি এই ইকুৱেচনটো পুট কৰি দিয়া কি পাবা তোমালোকে মন কৰা সো 2t square minus 2 equal to c2 ঠিক আছে সো t square মানে কিমান পাইছো -c1 সো -2 কি হ'ব c1 -2 equal to c2 হ'ব সো ইয়াৰ পৰা তোমালোকে সোয়া আলটিমেটলি এখিনি ক্যালকুলেশন কৰিলে কি পাবা 2c1 এখিনি সিম্পলিফাই কৰিলে 2c1 plus c2 plus 2 equal to 0 ঠিক আছে তো এটা t টো এলিমিনেট হৈ গল আৰু t টো এলিমিনেট হোৱাৰ পিছত তোমালোকে দেখিছা আমি এটা ৰিলেশন পাইছো যেটো ৰিলেশনৰ অকল কি ইনভলভ হৈ আছে the arbitrary constants c1 and c2 এতিয়া কি কৰিব লাগিব লাষ্ট যেটো স্টেপ হয় এলগৰিথমটো সেইটো আমি ফলো কৰিম দ্যাট মিন্স লাষ্ট স্টেপটোৰ মতে এলগৰিথমটো কি আছিল যে আমি কি কৰিব লাগে আমি জাস্ট we need to do what we have to replace the value of c1 and c2 that means arbitrary constant c1 আৰু c2 ৰ ভ্যালু দুটা যদি ইয়াত ৰিপ্লেস কৰি দিও আলটিমেটলি আমি যেটো ৰিকোয়াৰ্ড ডিজায়াৰ্ড যেটো ইন্টিগ্ৰেটিং সাৰফেস হয় ইন্টিগ্ৰেল সাৰফেস হয় হেতু পাই যাব ঠিক আছে সো c1 আৰু c2 ভ্যালু কি হয়তো আমি জানো অলৰেডি আমি কোৰ পৰা গম পাইছো যেটো দা ইন্ডিপেন্ডেন্ট সলিউশন আছিল তাৰ পৰা আমি গম পাইছো সো c1 ৰ ভ্যালুটো কি আছিল সলপ আগতে দেখা পাইছিল c1 x y z আছিল প্লাস c2 ভ্যালুটো কি পাইছিলো আমি what we get the value of c2 x square plus y square minus 2z পাইছিলো plus 2 equal to 0 so which is the required integral surface for the given partial differential equation so এনেদৰে তোমালোকে যদি এটা partial differential equation দিয়া থাকে involving some equations like equation of straight line equation of circle তেনেহলে তোমালোকে কি কৰিব পাৰিবা এই এলগৰিথমটো ফলো কৰি পেলাই তোমালোকে ধুনিয়াকে এটা পাৰ্টিকুলাৰ partial differential equationৰ কাৰণে তোমালোকে ইন্টিগ্ৰেল সাৰফেসটো ক্যালকুলেট কৰিব পাৰিবা ঠিক আছে সো এতিয়া মই এটা তোমালোকক হোমৱৰ্ক দি দিম হোমৱৰ্কটো তোমালোকে ট্ৰাই কৰিবা আৰু ট্ৰাই কৰি মোক দেখাবা ঠিক আছে homework find a question find a integral surface of the partial
differential equation x minus y p plus y minus x minus z q into equal to z which passes through the circle x square plus y square equal to 1 comma z equal to 1. So a যেটো partial differential equation হয় এই partial differential equation to যেটো এই সাইকেলটোৰ মাজে পাস কৰি যায় x square plus y square equal to 1 z equal to 1 ইয়াৰ কাৰণে তোমালোকে ইন্টিগ্ৰেল সারফেসটো তোমালোকে ফাইন্ড আউট কৰিব লাগিব সো কেনেকৈ ফাইন্ড আউট কৰিবা সো এলগৰিথমটো শিকাই দিছো এটা সলিউশনো কৰাই দিছো এক্সাম্পল সহায়ৰ বুজাই দিছো সেই এলগৰিথমটো জাস্ট you need to follow the steps which involves the algorithm ঠিক আছে আৰু সেই এলগৰিথমটো ফলো কৰি পেলাই তোমালোকে এই প্ৰবলেমটো সলভ কৰিব লাগে আৰু সলভ কৰিলে মোক দেখাবা ঠিক আছে আৰু কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি জানো সো থ্যাংক ইউ ফৰ টুডে নেক্সট ক্লাছত আকৌ লগ পাম